লাও অৱস্থাটো চাওকচোন বাৰু, এনেকুৱানো হ'ব লাগেনে। আচলতে এতিয়া হেৰিটো শেষ হৈছেগৈ যে, টাইমটো বহুত গুটি দিলে, লাষ্টত এতিয়া এনেকুৱা হৈছে আৰু। লাও এখন হ'ল লাও বাৰীখন, ইয়াতো লাগি আছে। এজনীক সেই বাৰীত শুৱাই দিছোঁ তাক ছিঙিবলৈ কাৰণে। লাও বহুত লাও লাগিলে, কিন্তু বহুতেই লাও লাগিলে। সেইটো বুঢ়া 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 সেইটো বুঢ়া কোমলীয়া কোমলীয়াখিনি চিং। সোমাইছ তই এদিকে সিফালে তই সোমাব নালাগে, এইফালে হাবিত লুকাই থাকিবি, বিচাৰি নাপাম তোক। হাবিত লুকাই থাকিবি, বিচাৰি নাপাম। সোমাইছে নহয়, তই সোমাব নালাগে। এইফালে এটা ছিঙিলে আৰু বিলাহী অলপ ছিঙিলোঁ। তাৰপিছত বকুলি, সৰু সৰু বকুলিবোৰ এতিয়া মানে এই বকুলিটো খাবলৈ এতিয়া বেছি ভাল। এতিয়া আচল ডাঙৰ বকুলিটো ছিঙি দিয়াৰ পিছত এইটো নিজে নিজে আকৌ ফুকা ওলায়। এইটো বিনা মেডিচাইনত এইটো হয়, সেইকাৰণে এই বকুলিটোহে খাব লাগে বেছিকৈ। ছিঙি লৈছোঁ শাক এবেগ। এইকেইটা পকা, এই কিবা চৰাই খালে এটা বিলাহী। দীঘল দেই শাক ছিঙি বহুত এগাল লাও ছিঙিলোঁ। লাও কেইটা ছিঙিলোঁ, এটা দুটা তিনিটা চাৰিটা পাঁচটা আৰু ছটা। লাও 6টা ছিঙিলোঁ। আৰু শাকখিনি বহুতে আছে, কিন্তু নিবলৈ বেগটো সৰু বেগটো আনিলোঁ আকৌ, সেইটো কাৰণে এতিয়া নিবলৈ অসুবিধা আছে। আৰু বন্ধাকবিকেইটা ভৰাবলৈ আছেই। ইমান ধুনীয়া পৰিৱেশটো দেখিছে ন। এনেকুৱা পৰিৱেশ কাৰোবাৰ যদি উপভোগ কৰিবলৈ মন আছে, এই বাৰীলৈ আহিব। ইমান ধুনীয়া ধুনীয়া আৰু নিজে নিজে গজা জিলিমিলি শাক আৰু এইবোৰ লাচকুচি শাক ইমান আছে নহয় বাৰীখনত, নিবলৈ জেগাই কম হৈছে এতিয়া। ইমান ধুনীয়াকৈ বাৰী লগাইছে চাওকচোন। এইখিনি আকৌ হাল বালেই। আচলতে নিজে যদি কৰ্ম কৰি খাব পাৰে নহয়, একো মৰণ নাই। কিন্তু খেতিয়কে ধনী হ'ব পাৰে। চবচে বেছি খেতিয়কৰে টকা পইচা আছে, যদি কষ্ট কৰিব পাৰি। ইমান ধুনীয়াকৈ খেতি চব্জিবোৰ হয়, কিন্তু নিজে কষ্ট কৰিব পাৰিলে কিন্তু সঁচাই বহুত লাভ আছে খেতিত। চব্জি খেতিয়ে হওক, যিকোনো খেতিয়ে হওক, কিন্তু নিজে কৰ্ম কৰিব পাৰিব লাগিব। সঁচাই লাভ আছে। কিন্তু কৰ্মই ধৰ্ম বুলি কয় যে, সঁচাই খেতি কৰাবিলাকৰ সেইটো কাৰণে বহুত লাভ হয়। যিমান কষ্ট কৰিব সিমানেই মানে সিহঁতৰ লাভটো থাকে। আৰু এইফালে এতিয়া লগালেই নহয়, এইবোৰ বেঙেনা কিমান ধুনীয়াকৈ লাগি আছে। এইবোৰ সৰু সৰু বেঙেনা। আকৌ এইখিনি এতিয়া ভেন্দি লগাবলৈ খেতি কৰিলে, মানে ইটোৰ পিছত সিটো খেতি কৰিয়ে থাকে। আৰু যিটো ছিজনৰ খেতি, এইটো শেষ হ'ব হৈছে, আকৌ এইখিনি লগাব এতিয়া।